আজি কি তিথিও ভীমকান্ত সাউতে সাউতেছোন গোটেই ৰাতিটোৱে পঢ়িলো এতিয়া তোমাৰ আদা দিয়া লাল চাহ একাপ খাবলৈ পালে ভাল আছিল মিছা চাহৰ কথা কবা কাক ভিতৰত বা কত কি হৈছে কোনে জানে হে পুষ্পক মাতছোন পুষ্পক এ হি ভিতৰতে আছে পিছে আমাৰ কণলৰা আৰু দুদুল বাকলৈ গল অ দুদুল ইয়াতে থ ইয়াৰ পৰা ডাইৰেক্ট মখানলৈ লৈ যাম বুজিছ থালাখন আছে নহয় তাতে লৈ যাম পিছে হেৰি এই বাঁহ ঘৰৰে কাটিব লাগিব বুজিছ কিন্তু অকণ লৰা লৰি হোৱাহেঁতেন ভাল আছিল তাকে মোক ভীমখেদে বোলে হেৰি বা মানুহক খবৰ দে সেইকাৰণে মানুহ মাতি আনিছো আৰু চিন্তা কৰিবলগীয়া নাই পায়স খাব পাৰিছে হেৰা খুৱাই দিয়া আকৌ তেনেকে ৰৈ আছা কিয় লোৱা দেউতা ঔ দেউতা পায়স খাওক তুমি খাওক বুলি মাজে মাজে ক'লেহে দেউতাই খাব নহয় মানে মইহে কথাটো ভাবিছিলো দেউতা পায়স অকণমান খাওকচোন মই আৰু নোৱাৰো দেই লোৱা খাইছেনে বাৰু শুনিছে খাওকচোন বোৱাৰীয়ে বনাইছে অ পায়স দিয়া বোৱাৰী খুৱাই দিয়া খাইছে পাই কৃষ্ণ ৰাইজে মোক এনেই ভয় খুৱাই দিছিলে দিয়া বোৱাৰী মই খুৱাই দিওঁ খাওকচোন অকণমান গাটো ভাল পাইছেনে বাৰু হেৰা হেৰা শুনাচোন শুনা হেৰা শুনাচোন শুনা ৰবাচোন ৰবা তুমি এনেকৈ ধুৰাহাপৰ লেখিয়াকৈ কেলেই ফুচফুচে আছা হয় মই ধুৰাহাপ মোৰ কিমান বিষ দৰকাৰ কৰিলে এতিয়াই কামুৰি প্ৰমাণ দিব পাৰোঁ ফুচুলাই ফুচুলাই মোক বিয়া কৰাই এতিয়া পায়স খুৱাবলৈ লগাইছা আমাৰ ফেমিলি তেনেকুৱা লেটেকা মানুহ নাই দেই এবাৰ নাৰ্ছিং হোমলৈ গৈছে আৰু তাতেই ফিনিচ উহ গাঁৱলৈ আহি আহি ভাগৰ লাগি গৈছে ভাগৰ লাগিছে ৰবা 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 মই এতিয়া পুষ্প টিকেট টিকেট কৰিবলৈ কৈছো পুষ্প এবাৰ এইফালে আহিবিচোন ইমানবোৰ পায়স বনাই খোৱাৰ পিছতো যদি টাউনৰ মাটিখিনি নাপাওঁ চাবা কিন্তু বৰ ধুনীয়াকে খাইছে বুজিছ কি হ'ল কচোন হেৰি কথা এটা ভাবিছো বুজিছ তই লৰা লৰিকে মাটি পঠিয়ালিৰ কাৰণে আমি পৰহিয়ে গুচি আহিলো এতিয়া সেইফালে ভালেই যেতিয়া আমি গৈয়ে থাকো বুজিছ অসুবিধা হ'লে তই খবৰ দিবি যা যা কিবা অসুবিধা হ'লেতো তোকে খবৰ দিব লাগিব তহঁতৰ সৰুটো ঘৰত থকাই নথকাই একেই আজি ইমানবোৰ হুলস্থুল হৈ গ'ল তাক দেখিলি জানো সি খবৰ নলয় কাৰণেইতো আমি কাম বন এৰি ইয়াত বহি থাকিবলগীয়া হৈছে নে কি কোৱা এতিয়াহে খবৰ নাই দেউতাৰ কিবা এটা হওকচোন সি গতিয়াই উলিয়াই দিব কালি মাটিৰ কথা শুনালেই নহয় চি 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 ৰাতি ৰাতিটো লাইন হোটেলত মদ খায় আবেলি 2 বজাত হোটেলত চাহ ভাত খায় ই সেইটো মোৰ আকৌ চেনেহৰ নেহৰ সূৰ্য কি হল তই আহি ইয়াত চাহ ঢুকি আছ ঘৰতে খাব পাৰ দেখোন সেইবোৰ তহঁতে খা কুকুৱাই কলে যাও নবৌয়ে পাৰ খাই কি জানি নাখাই নবৌহঁত আজি যায়গৈ তাকে নাইট চাৰ্ভিছ টিকটৰ কথা কৈ আহো যা যা আজি পৰি তেতিয়াহ'লে শান্তি অ বাইদেউ চাহকাপ দিওঁ আকৌ তইও
দুৰ্পিতা কোন দিন দুপৰতে আক্ৰমণ অ' পুষ্পদা তইহে এইকেইটাইতো বাৰীখন শেষ কৰিলে জান তই দুখ পালি নেকি দুখ পালেওতো এতিয়া নাই পোৱা বুলিয়েই ক'ব লাগিব পাছে নিশান্তপুন নহয় যে নিশান ঠিকেই আছিল ফলটোহে পোৱা নাছিলো আজিহে গৈ গৈ আচল জেগাত লাগিল পিছে তয়ো কম নহয় দেই পুষ্পদা বাটত গাভৰু ছোৱালী থাকিলেও নেদেখ আৰ্জেণ্ট কামত আহিছো বৰুণ্ডা আৰু নৱৰ টিকট কাটিব লাগে টিকট কাটিছহে কাটিছ ইফালে বোলে বৰ্তাই আকৌ টিকেট কেঞ্চেল কৰিলে তেনেকৈ ক'ব নাপায় তোৰতো নিজৰো নহয় ওচৰ ঘৰি আহে তাতে ইমান লাগি থাক কিয় তেনেকৈ কিয় ক সৰুতেই ঘাত মৰা হ'লো বৰদেউতাহে তুলি তেলি ডাঙৰ দীঘল কৰিলে আৰু মানুহনো কোন আপোন পৰ বিয়া কৰাই না অচিনাকি মানুহজনী বাহি বিয়াৰ দিনাই কেনেকৈ আপোন হৈ পৰে হয়নে নহয় অ একদম ঠিক কথা কৈছ মোৰো যে তোৰ ঘৰৰ চোতালখন ইমূৰৰ পৰা সিমূৰলৈ সূতা এটাৰে সাৰি পেলাবলৈ ইমান মন গৈছে যা কিনো চাই আছ কেতিয়াবা তোৰ পাকঘৰত সোমাই গোটেইখন খেলি মেলি কৰি থৈ আহিম পা মোৰ পাকঘৰত খেলি মেলি নে মোৰ জীৱনত খেলি মেলি অ' ইচ আজিকালি যে মোৰ জীৱাখন ইমান পিছল খাবলৈ ধৰিছে জান পুষ্পদা লাজ পাই গলো দেই প্ৰথম চিনাকি হবৰ বেলিকা তাৰ যিমানহে কথা যেন একেবাৰে কলেজত প্ৰফেচাৰটোহে টকা এনেকৈ খৰচ কৰিব যেন মহাজনটোহে মোক কষ্ট কৰিব নিদিয়ে কিন্তু নিজে হলে দিনে ৰাতিয়ে কষ্ট কৰিব মাজে মাজে সি ক'বহি মই তোক বিয়া কৰাব নোৱাৰো তই মোক বেয়া নাপাবি মই যেন তাৰ কথা বুজিহে নাপাওঁ বদনাম নেগাইনো কি এতিয়া কিজানি সিফালেহে যাবি যা খা গৈ গেলাবোৰ মই খোৱাবোৰ হবলা গেলা আৰু মৌজাদাৰৰ পুতেক খোৱাবোৰ কি অমৃত আৰু গধূলি গধূলি যে ঘৰত বহি বহি খাই সেয়া হবলা ভদ্ৰল আৰু মই ৰাস্তাত খোৱাৰ কাৰণে মই লাহি ন তোৰ লগত আৰু মই কথাত পাৰিম নে দেউতাৰ কেনেকুৱা দেউতাৰ ভাল ঘৰৰ মানুহে বেয়া বুলি কৈ থাকে তই এদিন গৈ চাই আহিবিচোন তহঁতৰ তালৈ সেই এবাৰ বহাগৰ বিহুতে যোৱা এইবাৰ গ'লে একেবাৰে যাম বিয়া হৈ যাওঁ আগতে ঘৰৰ কুৰুক্ষেত্ৰখন শেষ হৈ ল'বলৈ কিয়নো ককাইৰ ভাইৰৰ মাজত লাগি আছো মই কৰি আছোনে বৰদেকাই মোক বেজী আগৰ মাটিকণো নিদিওঁ বুলি কৈছে মোৰ কাৰণে ৰৈ থাকিব নালাগে বাপেৰে ঠিক কৰি দিয়া দৰা চাই বিয়া হৈ যা তই এটা কথা জানি থ এই যুটিয়ে এইখন ঘৰত বুঢ়ী হৈ যাব কিন্তু আন কাৰো সৈতে বিয়া নহয় আমাৰ ল'ৰা ছোৱালী হ'লে মদাহীয়ে হ'ব গাখীৰ সলনি মদ খাব মই ল'ৰা ছোৱালী মূৰত ধৰাই তোক শপত খুৱাম দেখিম নহয় তই কেনেকৈ মদ খাৱ ঠিকে আছে পিছত যেতিয়া খাবলৈ নাপাওঁ এতিয়া খাই লওঁ এয়া আপুনি পাৰিছে এনেকৈ পুৱাই পুৱাই বাগানৰ বতাহ খালে আপুনি চাহ গছৰ দৰে এশ বছৰ জীয়াই থাকিব পাৰিব ভাল পাইছে এইবাৰ বিহুত নাচিবই পাৰিব দেখোন আপুনি বিহু পালেহি নহয় বৰতা তাৰে আৰ্টিষ্ট মাতিবলৈ গুৱাহাটীলৈ যাওঁ আমাৰ পিতাকে ভগৱানে সোনকালে লৈ গল অ অত বস্তু ওলাল হেৰ কম্পিউটাৰ টিভি কেমেৰা হেৰ একো এটা নেদেখিলে নাই যি নাইতো মোবাইল ফোনটো নেদেখিলেও বৰ দুখ লাগে বুজিছ সেইবিলাক কথা ভাবি আহ ইমান দেৰি হ'ল যে সিদিনাখন ধৰ ধৰ মাৰ লাগিছিল বহক চাহ হ'ল পুষ্প মই এটা ৰাতি সপোন দেখিছিলো এই সূৰ্য যেন সদায় ৰাতি মোৰ ওচৰলৈ আহে মোক বিচি দিয়ে মোক ঔষধ খুৱাই কিবা ধুৱলি কুঁৱলিখন দেখিছিলো ভাল সপোনবোৰ দেখে দেই সেইবোৰ মনৰ ধাৰণা ভয় নকৰিব মই আছো নহয় চিন্তা মোৰ নিজৰ কাৰণে নহয় অ
এই ঘরখনৰ কুলাংগাৰ কেনে গানহে চিন্তা ঘরখনৰ কুৰুক্ষেত্ৰখন হোৱাৰ আগতে মই ঠিক কৈ থৈ যাব লাগিব মুমেও এপুৰা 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 খা কি হল পিতাই সা শুন সা আহে আহে আজিকালি চৰকাৰী চিঠি একেবাৰে ইংৰাজীতে এটা মেম্বৰ কেনেকৈ পঢ়ে পঢ় চাওঁ মোক দেচোন মুন্মি আজি হাইঠা মাটিত পৰিল যে ঐ তই হবল আজি নহলি তামোলৰ গাঁত আৰু কত কৰিছে দেখাই দেচোন তামোল কেতিয়াবাই বেচিলে নহয় আৰু আছে নাই নাজানো তই তেনেকে ক'লে কেনেকে হ'ব নিজে গাঁত খালি নিজে পুতি নিজে নাজানো বুলি ক'লে কেনেকে হ'ব কি হলা পুষ্প নাই নাই একো হোৱা নাই আমি বিহু মেলাৰ কথা পাতি আছো ন তই মোক বিচাৰি দিব নালাগে নিজে বিচাৰি ল'ম কোনে কি বিচৰা কথা কৈছ পুষ্প নাই নাই এইখন মহা প্ৰেমাল হল দেই মাজতে মই এনেই মৰিছো তই তাক একো নেদেখুৱাবি সি সেইবোৰ বেছি কি কৰিব মই ভালকৈ জানো তাতোতকৈ বাৰীৰ বেঙেনা জিকা টাউনলৈ পঠিয়াই দিম মই তাক একো নিদিওঁ খাটাং কথা হ'ব হেৰা লোৱা পুষ্পৰ ফোন ভাইৰা এতিয়া গৈ গৈ তামোলৰ গাঁতত লাগিছে হেল্ল' পুষ্প ই আকৌ কাজিয়া কৰিছে নেকি তাক তই সাৱধান কৰি দে দেই কাজিয়া নহয় কিন্তু তাৰ কথাবোৰ জানই নহয় বিহুত আহিলে মই ক'ম হয় নেকি ৰচোন বাৰু তই হেৰা কাজিয়া কৰা নাই বোলে এতিয়া মই কি কওঁ তাক কৈ দিয়া সি যেন ঘূৰি টুৰি নিদিয়ে সি টিপা ঢিলা কৰি দিলে ঘৰখন খতম হেৰি আমি গৈ আছো বুজিছ তই চাই থাকিবি তোক বাৰু কি লাগে দিমগে দেই নহয় নহয় তই হেৰি কৰ ধেমালি নহয় নহয় এইবোৰ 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 তাক এইবিলাক কৰিবলৈ নকবি তাক এইবাৰ চাই তাক এইবাৰ বিহু বেলেগ হ'ব আৰু শুন তাক এই তামোল নাৰিকল এইবিলাক একো চুবলৈ নিদিবি দেই হ'ব এইবাৰ বিহু বেলেগ হ'ব চাই থাক হ'ব দে ধমকি এটা দি কথা ক'বলৈ নিশিকিলা ঐ বিনয় এই ল 320 টকা আৰু বাকীটো মৰিল দেই তই বেয়া পালি নেকি দেউতাৰ কাৰণে বহুদিনৰ আগতে ঔষধ নিছিল ককায়েৰাই দিম বুলি কৈ আজি নমাহে নিদিলে এতিয়া তয়ে দিলি যেতিয়া চিন্তা নাই আকৌ লৈ গৈ থাকিবি ঐ তোৰ বজাৰ কেনেকুৱা মঙলবৰীয়া বজাৰখন কোনোমতে তাকত লৈছিলোঁ তাতো গণ্ডগোল লোকচান হ'ব যেনে পাওঁ এইকেইটা টকা দোষে পকা তামোলৰ গাঁতখিনিয়ে দিছোঁ ঐ এইবাৰ বিহুত আমাৰ লগত আহিবি কি দিবি আজিকালি মই যোৱা খেলি দিলোঁ নহয় যাওঁ দে সেই ইংৰাজী চিঠি পায়ে চিধাই গাঁওবুঢ়াক কথাটো কৈয়ে মই বোলো নহয় ককাইদেউ কথাটো কৈ যোৱা ভাল সেইকাৰণে মই তোৰ ওচৰ পালোহি ভালেই কৰিলি শুন তৰকাৰী ভাওনা যদিও ভাওনা ভাগ খুব ভালকে পাতিব লাগিব পিছে এটা কথা নহয় ভাওনানো কোন ভাগ ল'ম বুলি ভাবি গাঁওবুঢ়াই মই ভাবিছো ভীষ্ম শৰসজ্জাখনে কৰো নে কি কওঁ চৰকাৰী হলেও তেৰাহে লীলা বৰ ভাল হ'ব লাগিব বুজিছ তেতিয়াহ'লে এতিয়া কাইলৈ নামঘৰত ৰাইজে আশীৰ্বাদ দিব লাগে সেইবিলাক হৈ থাকিব এই ঘৰত সোমাই থাকিও ভাল নালাগে গতিকে হেৰি কৰ এই চাহকে একাপ খাই যাওকচোন হ'ব হ'ব সেইবিলাক পাছে পৰে হ'ব মই আৰু দুঘৰমানত সোমাবলৈ আছে তেতিয়াহ'লে এতিয়া মই গৈ থাকো নে কি কোৱা বহুত দিন সেইভাগ নাট চোৱাই নাই বৰ ভাল নাটক ল'লে দেই এই ভীষ্মৰ সৰসজ্জা নাটকখন এই মোৰ কাৰণেই লিখিছিল নেকি বাৰু মানুহটোৱে যে কি কথাবোৰ ভাবে নহয় মাজে মাজে মোৰ ভাব হয় মই যেন তাতেই শুই আছো এই সৰসজ্জাত অ' মইনা আগফালে চা তোৰ কৃষ্ণই বলোৰাম সুদামৰ লগত কি কৰি আছে ৰাইজে গৈ গৈ কাক কৃষ্ণ ভাও দিলেগে চা কৃষ্ণৰ যদি অলপো গুণ তাৰ গাত থাকিলেহেঁতেন
বন্ধ কর, তই এইটো মাতেরে গুৱাহাটীলৈ কৃষ্ণৰ ভাও দিবলৈ যাবি? এই এনে দেখোন ঠিকে থাকে, বসন্ত বলে কলহে কিবা সোপা মাৰি ধৰ। তই আমাক গুৰু মাননি ৰূপে চাহ খুৱাই দিবি, তো মই মাত উলিয়াই দিম। আখৰা চাবলৈ অহা নাই কিয়? ভাঙা চাবলৈ গুৱাহাটীলৈ কোন যাব? আখৰা চাবলৈকে আহিবিচোন, মই সেই মাত মুকলি হোৱা ঔষধ বিচাৰি আহিছো। যাওঁ দে, তহঁত থাকিলে আখৰা কৰি ভাল লাগিব, আহিবিচোন। এইখন ভাও নাই হব আৰু, সিফালে ভীষ্মৰ ভাও লবলৈ মানুহেই পোৱা নাই। গৈ গৈ আমাৰ এইজনে লৈ নথৈতো, সপতে চপতে একেবাৰে মিলি যাব। তোৰ কিন্তু বিৰাট আয়ুস হব দেই, এই মাত্ৰ তোৰ কথা কলো আৰু তই আহি হাজিৰ। কলৈ যাওঁ? কিয়, তাৰ ভাত ঘৰ এইফালেহে, পিছে দুদিন ধৰি মুখখন লগাই দেখা নাই যে। কেনেকৈ যাওঁ? পৰহি এই দেউতাকে মাতি আনি ভীষ্মৰ ভাও লোৱা মানুহ নাই বুলি দিলে নাই ভাওটো মোকে যাবি, এতিয়া বচনে মুখস্থ কৰি আছো আৰু। এইয়া মই তোক কোৱা নাছিলো, শেষত গৈ তাৰ ভাগত বিয়া বাৰু নকৰোৱা বৰলাৰ ভাওটোকে পৰিব, এতিয়া সপোনে দি থকা সেই প্ৰতিজ্ঞা সপাকে গাব। মই কিন্তু কৈ থলো সেইবোৰ বচন ভাওনাত থকাই ভাল। ঐ বল, ঐ গধূলি আহিবি, বচন ভালকে শুনাম। বিবাহ ইটো অসম্ভৱ জানিবা সুন্দৰী, জীৱন্তে ভীষ্মে বিবাহ নকৰে কদাপি, শপত লৈলো মই শুনা হে ৰমণী, কৰি বহু পালন মই কৈলো সত্য। মনে ৰাখা গংগা পুত্ৰ, ময়ো শপত ললো তোমাৰ সংগে বিবাহ হ'ব, ই কথা কহিলো। ঐ শুনচোন, শাস্ত্ৰত কোৱা মাইকী মানে শপত খোৱা কথা লিখা আছে নেকি? তই যে ঘপককে শপতাল খাই দিলি, শপত কেৱল তহে খাব পাৰ নেকি? এইখন শাস্ত্ৰ প্ৰেমৰ শাস্ত্ৰ, ইয়াত সকলো ওলোটা। নেপালে জাননি তোমাকে, নেপালে জাননি এরি ঘরে বাড়ি রাখি সুলি দাড়ি, রাখি সুলি দাড়ি, থাকিম গই অরুণাচল, থাকিম গই অরুণাচল, অরুণাচলতে জাননি, অরুণাচলতে জাননি, দফনা সোৱালী লোমে বিয়া পাতি, লোমে বিয়া পাতি, নেপেলাও তোমালৈ মন, নেপেলাও তোমালৈ মন, তোমাকে নেপালে জাননি এৰি ঘৰে বাৰী ৰাখি চুলি দাঢ়ি থাকিম গৈ অরুণাচল, মুড়ি উই বেজারত
নাগিনি সোৱালী জাননী, নাগিনি সোৱালী জাননী, যদিও আজৰি যদিও পাহাৰি, যদিও পাহাৰি, তোমাতকৈ হ'ব শুৱনি, তোমাতকৈ হ'ব শুৱনি, দিনে গৈ থাকিব বাগৰি, দিনে গৈ থাকিব বাগৰি, মোৰে ঐ পাহাৰী আজলি নাগিনী, আজলি নাগিনী, থাকিব কেঁচুৱা খেৰী, থাকিব কেঁচুৱা খেৰী, নাগিনী ছোৱালী জাননী, যদি উৱা যদি যদি উপা হাৰি, তোমাকৈ হ'ব শুৱনি, তোমাকে এৰি কেনে কৰি, তোমাকে এৰি কেনে কৰি, না যাবা তৰি, না যাবা পাহৰি, পাহৰি, মোকে ঐ পাগলি কৰি, মোকে ঐ পাগলি কৰি, তুমি জলৈ যোৱা আছে নাইতি, তুমি জলৈ যোৱা আছে নাই, ৰসগোল্লা আনি পোহৰ মুখত দি থাকিব লাগে, কিন্তু মাটি বাৰী ভাগ কৰাৰ সময়ত মই পিছ পৰি থাকিব লাগে, এই দুদিনত মই সকলো ঠিক কৰি আছো নহয়, দুদিন মোৰ চুৰ গৰম হৈ যায়, আজিলৈকে পকা লেট্ৰিন এটা বনাব নোৱাৰিলা, আৰু তেওঁ দুদিনত সকলো ঠিক কৰে, এবাৰ ভাগৰ মাটি বেছি হলেও নানু গাড়ী এখন ল'বই লাগিব, নানু, অ নানু, ভালকে ধৰা, এ কি ধৰিছা, বেগটো ধৰা, লাজ নাই, এনেই কাষত বহিবলৈ লাজ লাগে, এতিয়া চা, কওকচোন, কথা এটা ভাবিছো হে, আজিয়ে কিবা এটা খাটাং কৰি পেলাব লাগে, এই তুমি ইহঁতক মাতিছো বুলি কোৱাচোন, দিয়া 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 দিয়া, দেউতা, অ তহঁত আহিলি, এই কথা এটা ভাবিছো, আ পুষ্প, এই তাক মাতিছো বুলি কচোন, সিজন ঘৰত থাকিলেহে মাতিব, ঘাটিত খবৰ এটা দিছো, আহি যাব পাৰে, এ থাকক দেউ, সি থকাহেঁতেন ভাল আছিলে, ৰাতিপুৱা কথা পাতিম দে, কি ক ডাঙৰ বাপু, নহয় মানে দেউতা, আমি দেখোন আছোৱেই, এইবাৰ ভাওনা বুলি ঘৰলৈ আহিলো, আৰু বা কেতিয়াকে অহা হয়, সি নাথাকিলেও হ'ব দিয়া, দেউতাই কি কয় আমি শুনিলেই হ'ল, শুনাতকৈ কিবা এখনত লিখি থোৱাই ভাল, লওক দেউতা আপেল খাওক, খোৱাই দিয়া, ৰ'ব মই কাগজ এখন লৈ আহিছো, কাগজ তাক লাগে, মই লৈ আহিছোঁ, বিদাই কিবা লিখিবি, মাটি কথা লিখিবি, তহঁতে চাগে টাউনৰ মাটিখিনি মোকে দিম বুলি আলোচনা কৰিছ ন, চহী এটা মাৰি, শুনিলা তুমি, এতিয়া মনে মনে আছা কিয়, সেইখিনি এতিয়া আমি নাপাওঁ,
তার চাকরি আছে ও নাই খেতি মাটিখিনি আধা আধা কইলে হব টাউনৰ মাটিখিনি তো আমাৰ অংশ আছে সেইখিনিও আধা আধা হব লাগিব মাটিৰ কথা তুমি ইমান নমতাই ভাল লাগি নহব হেৰা এতিয়া মনে মনে আছা কিয় লুৱা আৰু কোৱা লুৱা আকৌ আধা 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 মই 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 আধা মই কৈ দিছো শুনক আমাক সকলোৰে আধা লাগিব খাতাং কথা লাগিলে মই কেছ দিম কিন্তু মই ৰৈ থকাত নাই হেৰা বলা ইয়াত আৰু ৰৈ থকাত নাই আহিলা নে তুমি আমি আজিয়ে যাম জীবনে তিনিয়া জীবন দুতিনিয়া জীবন ও সিয়া সিয়া কি হৰ শব্দ উপায় মোৰ বুকুখন বৰকে ধপ ধপ পাইছে অ সেয়া তোমাৰ শব্দ বৰ দেউতা নামঘৰ তাকৰ আৰম্ভ হলেই মই যাব লাগিব ভাওনা মোৰ মোৰ বৰ শুবলৈ মন গৈছে অ পুষ্প শুই থাক ইয়াত ইয়াত নহয় অ ইয়াত নহয় একেবাৰে এই বিছনাখন ভীষ্মৰ সৰসজ্জা যেন লাগিছে অ ল তই এতিয়া এনেকৈ বহি থাকিলে হ'ব নাই তোক ঘৰত থাকিব নিদিলে মইতো তোক ৰাখিব লাগিব ঐ তই মোক এনেকৈ চাই থাকিব নালাগে মই কালৈকো ভয় নকৰোঁ আৰু তই ইয়ালৈ নাহি ক'লৈ যাবি চিধা চিধি কথা মই তোক ভাল পাওঁ তাৰ বাবে মই সকলো সহ্য কৰিম সেইদিনাখন কথাকেইটা মই অলপ ডাঙৰকৈ ক'লোঁ তাতে নবৌৱে ককায়েকক ঘৰলৈ পঠিয়াই দিলে আৰু এতিয়া সেইটো কথাতে পিতাই গাটো বেয়া বিছনাতে লেটি ল'লে মই এপাক তহঁতৰ ঘৰলৈ যাম নেকি ৰ এতিয়া গৈ কথা বঢ়াবগৈ নালাগে এতিয়া পিতাই কিবা কথা সুধিলেও একো নকয় তই শেষ পাশে গোন্ধ ধৰিলে ক'ত মাতিব ভাল হোৱা দিনৰ পৰা তোৰে খপত এয়া মই কেতিয়াও হাতেৰে চোৱা নাই মানুহৰ দৃষ্টিত মই বেয়া হ'ব পাৰোঁ বুজি কিন্তু তোৰ কিছুমান কথা মই কেতিয়াও পেলাব ঘৰৰ মানুহেতো নাজানে তই দিনৰ দিনটো কিয় শুই থাক ৰাতিটো জাগি জাগি দেউতাক চাই থাক ঔষধ খুৱাই দিয় সেয়া খবৰ কোনে লৈছে ৰাতি ৰাতি টোপনি ক্ষতি কৰা মানুহ এটাইতো দিনতেই শুব লাগিব ৰ মই তোৰ কাৰণে কিবা এটা বনাই আনো তই খাই ইয়াতে শুই থাক একোনে তই মোচৰতে বহি থাকো কলি যা মোরে কলি যা
আশা তরা হৈ মনৰ কাষতে হেল্ল পুষ্প বৰদা হয় বৰ্তাৰ হঠাৎ আকৌ বেয়া হৈ গ'ল এইবাৰ অতি বেয়া তহঁত আহ নেকি বাৰু হ'ব থচোন বাৰু তই এই হেৰি মানে দেউতাৰ আকৌ গা বেয়া হ'ল ৰাতি ৰাইজে পঢ়িব লাগিব হেৰা
হেৰা শুনিছা তুমি কিয় মই ভয়ে খাই গৈছিলো মোৰ তাত অকলে বৰ ভয় লাগে বাহিৰতো কিবা তাই মাতিছে বাহিৰত মাতিছে কোথা মাতিছিলে মোৰ তাত সূৰ্যলৈ বৰ ভয় লাগে মই অকলে নুশু হেৰা বোলা বোলা আকৌ বোলা বোলা ভূত নেকি এইখন ধুঁৱলি কুঁৱলি নাই নাই মই নোৱাৰো মই এতিয়া নোৱাৰো কোন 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 তই মই পিতাই তাক ভয় কৰিছ নেকি ভয় নকৰি পিতাই তই শুই থাক সৰু বাপু তই এই ৰাতি ৰাতি সদায় সদায় তইহে মোৰ ওচৰলৈ আহ নেকি হা সৰু বাপু তই কাষতে থাকো নহয় সদায় তই চিন্তা নকৰিবি সৰু বাপু মই তোক ভুল বুজি আছিলো পিতাই আমি ৰম আনিছো পিতাই অলপ মই তোক দেখুৱাই আছো উঠি যা কোনডাল সেইডাল সেইডাল অ তাতে কাট হবনে বৰুণ্ডা অ হব নামিয়া আয়ৈ আমৰলি ভৰ্তি সিহঁতে চেনীৰ বস্তা বুলিয়ে ভাবিলে কি জানি খাপেকে কালি এইটো ডালতে পৰিছিল বুজিছ হা তোৰ কি মা মই আকৌ কালি আখৰা পৰা শুই থাকিলো নহয় মই হেনো শুনিলো নিশা 12টা মানত এওঁ মোক মাতিলে তাৰপিছত তোৰ কি ভয়ংকৰ মাত সৰ্বনাশ হাঁহ কৰি ইয়াৰ পৰা গছলৈ টৰ্চ মাৰি পঠিয়াও তাৰপিছত দেখিলো এটা প্ৰকাণ্ড ফেঁচা ফেঁচা মই তেতিয়াহ'লে একেবাৰে গণকৰ ওচৰ পৰা আহোঁ নেকি অ যা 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 ফেঁচা এটা মাতিলে বুলিয়ে তই তোৰ মনটো ইমান বেয়া কৰিব লাগেনে এইবোৰ পুৰণি দিনৰ কথা মোৰ আগত কৈ নাথাকিবি আৰু পঢ়া শুনা কৰা ল'ৰা এটা হৈ এইবোৰ কথাত বিশ্বাস কৰনে তই কথাবোৰ ক'লে মনটো ভাল লাগে তাতে পুষ্পকৈ একেবাৰে গণকৰ ওচৰ পালেগৈ থ থ তেনেকুৱা গণনা মই ঘৰতে কৰিব পাৰিম আৰু তোৰ যদি ইমানেই বিশ্বাস আছে ব'ল আমাৰ বিয়াখনো চাই আহোঁ এইখন ভাগিনে মোৰ কিন্তু সন্দেহ আছে দেই তালৈ গৈ তোৰহে গ্ৰহ নক্ষত্ৰকেইটা ভালদৰে চাবৰ মন আছিল কিছুমান গণনা মানুহে কৰিব নোৱাৰেও সেইবোৰ ভগৱানে কৰি পঠিয়ায় মোতকৈও বেছি তইতো সূৰ্য গণকীটো কি চাব হা Thank you.
চলেৰে তুলি কাৱৈ কিয়নো জুমি চোৱা মই চালে তোমালৈ লাজতে ৰঙা চিঙা লাজতে ৰঙা চিঙা আজি আকৌ কি হল? একেবাৰে টিলিঙা বজাই মাতিলি যে, কলৈ যাও? গণকৰ তালৈ। গণ? কথা কি? তই যে পুনচাতে গণকৰ চপালি গৈ। মোৰ জন্মৰ তাৰিখটা জান জানো? আহ, পুৰণিখন লৈ যাবি। হেই, কিছুমান কথা তাৰিখ নালাগে নহয়। মই আহি সোমাম হৈ গৈছ। সঁচা? তোৰ মুখত ফুল চন্দন পৰক পাই। ঘূৰি আহি কৈ আছো, তই জলপান এদি কৰি থ। মৰম কিলুটি
ভাবিলে ভাবনা ও মরম নুগুছে ঐ যন্ত্রণা ও মরম নুগুছে ঐ যন্ত্রণা ও মরম বয়স তোমার ভটি আই যায় ঐ তোমার কিরণ কিরণ এ দেউতাই অনবৰত পা পা কৰি আছে কালিলে আৰু অকণমান পায়স বনাবাচোন হ'ব পায়স বনাই খোৱাবলৈ মই ভাল পাওঁ নহয় পিছে সেই মদাহীটোক ভাত দিবলৈ নক'ব সিয়েতো সকলো গণ্ডগোলৰ মূল এ সি হোটেলতে ভাত পানী খাওক দিয়া অ' বৰমা মই কাম একেবাৰে শেষ কৰি আহিলোঁ মেম্বৰ খুৰাকো মাতি আনিছোঁ বুজিছা নবৌ মানে গণকে চাই মেলি গ্ৰাহক জন্ত পাঠ কৰাৰ কথা ক'লে ভাল কৰিলি বোপাই এ আৰু এটা কাম কৰি দিবিচোন কি এই ফটোৱালা কেশৱক মাতিবিচোন মানুহটোৰ ভাল ফটো এখন নাই ফটো এ হ'ব লাষ্ট টাইমৰ ফটো মই আজিয়ে খবৰ কৰিম নৱ এতিয়া মডেলিং কৰাৰহে কথা এইটো কোঠাত ভূত সোমাবলৈ ভয় কৰিব কোঠাটোত সোমাব নোৱাৰা কৰি থৈছ ভাত পানী ইয়াতে খাই খাই শেষ ইয়াত নেখাই কি কৰিবি কি কবলগীয়া আছে কৈ যা ঘৰত সকাম পাতিছে মানে কালি ফেঁচা পৰিল যে তই অকণমান লাগি ভাগি মই কি কব লাগে মই এতিয়া নামন পৰিব নাই দেই হেৰৌ মই মৰিবলৈ এইবোৰ পতা নাই নহয় ক'ৰবাত কিবা গণ্ডগোল আছে যদি শেষ হওক বুলিহে থাক শুই থাক ৰহ তোক উঠাই হে এৰিছো এই এইবোৰ বৰ লেঠা দেই এই বিয়াতেই ধুতি পিন্ধা ৰাতিপুৱাৰ পৰা এইবিলাকেই কৰি থাকিবলগীয়া হৈছে ময়ো চাদৰ মেখেলা পিন্ধিব লাগিব এইবোৰ কৰিবলৈ ছোৱালী এজনী অহা হলে আনিছো আনিছো মই লগতে লৈ আনিছো নহয় মই মাতি আনিছো ৰবা মোৰ জহতা চচুৰ বাৰে চাই ল ঐ মোৰ ঘৰলৈ পাক এটা মাৰিবি বাপেৰে পাঠ কৰি আশীৰ্বাদ দিবৰ সময়ত মনৰ কথা কৈ দিবি ফুলিয়াব ঐ পুষ্পদা শুনচোন সূৰ্যদা কোনটো কথা থাকে সেইটোত যা চায়া শুই আছে জগাই দে মই নকওঁ যা সি গালি পাৰিবা মোকটো আহিবলৈ মানাই কৰিছিল
সুবিধা দিলেও সুবিধা ল'ব নোৱাৰো মই মাতিছো বুলি কবি নহ'লে ইমানবোৰ মাছাল কোনে চিজিল লগাব তই আকৌ ক'লে যাওঁ কিয় তাই গৈছে নহয় তাই গ'ল বুলি তয়ো যাবি নেকি বেলেগ এটা কাম আছে মই বিঙিয়ে বুজাই নাছিলো মোৰ কাপোৰ নহয় অ বেলেগৰ কাপোৰ ঠিক কৰিব লাগে লৰচৰ নকৰিবা এনেই কষ্ট কৰি আঁকি আছো এতিয়া ইয়াত পোহৰ পৰা আইনা এখনো নাই লাজ কৰিব নালাগে আহা নবৌ এইজনী আনি দিলো তোমাৰ মেকআপৰ সহায়কাৰী নবৌ ভালনে চিনি পাইছেনে নাই কিয় বিয়াৰ পাছত যে ফুৰিবলৈ গৈছিলা মনত নাই কিৰণ অ কিৰণ অ মুনমিও আহিলি বৰ ভাল কাম কৰিলি আমাৰ ফুলৰ যে এক জুতিকো দেখা পাইছিলো দেখোন এই পিছে পাঠকে পাঠ কৰা জেগাকণ তাইকে মুচিবলৈ কওঁ নেকি এই বৰ বাপু তই ভীমকান্ত আৰু মদন খুৰাহঁতক সোনকাল কৰিবলৈ কৈ আহি যা যাচোন যা মই কিন্তু তলত বহি ঠাই মুচিব নোৱাৰো দেই বুজিছা মুন্মি স্পণ্ডেলাইটিছ পাছে নাবো জ্যোতি কোন জানা নে নজানা আমাৰ সৰুজন যে দিনৰ দিনটো পৰি থাকে তাইক কোনে মাতিলে মই মুচিম ঠাই তাইক নালাগে বুলি কোৱা হেৰা এফালে আহা কোৱাচোন ঠাই মুচিব লাগিব তুমিও আহা মোৰ পিছে পিছে ঐ গম পালি ইয়াকে কয় হুলেৰে হুল কঢ়া অজিহে অজি ইছ ৰাম এইটো ৰূপত মানুহ কেনেকৈ থাকিব পাৰে ইয়াক বাদুলি বুলিহে মাতিব লাগিব ঐ ঐ উঠ তই কেতিয়া আহিলি মাহঁতে দেখিলে নেকি কিয় মই কোৱা নাছিলো এদিন গৈ তোৰ ঘৰ ওলামগৈ আচৰিত হৈছ আৰু ঘৰত সকাম পাতি শুই আছো যে তয়ো আহিছ এইটো কামলৈ তহঁতৰ ঘৰত কিবা ক্ষেত্ৰ আছে বোলে খেদিবলৈকে আহিলো তাৰ আগতে তোৰ কোঠাত থকা ভূতকেইটা খেদিম বুলি ভাবিছো কি চাই আছ আঁতৰ হাত মুখ ধুবলৈ বাহিৰলৈ যা সিহঁতে পিতাইক এনেকৈ পৰি থকা দেখি অসুবিধা পাইছে নিজেতো কাষলৈ নেযায় গতিকে পিতাই মৰিবৰ কাৰণে সকাম পাতিছে আৰু তই সেইটো সকামতে নমৰিবলৈ বুলি সেৱা এটা কৰিব নোৱাৰিবিনে এতিয়া উঠ ইমান লেতেৰা ঠাইৰ পৰা সেৱা কৰিলে ভগৱানে নুশুনে উঠ যা বুলি কৈছো নহয় যা জীৱনত প্ৰথম ঠাই মুচিছো ক'ত আছে তাই মাতি আনা চাওকি হয় দিয়া তুমি জীৱনত প্ৰথম ঠাই মুচা ফটো এখনকে তুলি থব লাগিছিল ফটোৱালা এটা অহা কথা আছিলে ঠাট্টা কৰিব নালাগে ইফালে বাহিৰৰ মানুহ ভিতৰ সমানেই খবৰ আছে কতা পাগ্ৰত নেকি কেনে চাইছা খবৰদাৰ চকু জেগাত ৰাখিবা মোৰ ফালে কি চাইছা পানী ঢলা জেগাত চোৱা আহিলা খুৰা অ আহি গলো আমাৰ মানুহ মানে পাউডাৰ খালি ৰেডি অ প্ৰেম ভিন্ন কথাহে আছিল এই পাউডাৰ চোনৰ কথা ক'ৰ পৰা আহিল কিয় নব আছে আপোনাৰ হ'বলগীয়া বোৱাৰী আছে মানে মোৰজনীৰ কথা কৈছো আহক আহক আপুনি পজিশ্যনটো চাই দিব মানে বৰদেউতাক এবাৰেই উলিয়াম সেৱা কৰাৰ ওপৰত সেৱা সেৱাৰ কথা আকৌ ক'ৰ পৰা আহিল গ্ৰাহক এজনৰ পাঠ আছে নহয় পাঠক আমাৰ মেম্বাৰ ঘূৰা আহিব হয় নেকি তেওঁ আহিব বল বল পজিশ্যনবিলাক চাই লওঁ মডেলবিলাক ক'ত আছে পিছফালে সকলো আয়োজন হৈ আছে আহক আহক বল মই মেনেজ কৰি ল'ম বল ৰাম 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 বাইদেউ ভিন্দৰ অৱস্থা এইটোহে হ'ল কিনে সেই গ'লকিপাৰ হেন মানুহটো কৈ গৈ কি হ'ল কৈছো মা অ ভিন্দ ভিন্দ মনত আছেনে মই কেশৱ একেটা টিমতে ফুটবল খেলিছিলো আপুনি গ'লকিপাৰ মই ফুলবেক অ ডাঙৰ ভাগিন 72ৰে আণ্ডাৰ মেট্ৰিক বহুত চাকৰি বাদ দি এইটো ব্যৱসায়ত ধৰিলো নহ'লে নহয় আজি এনেকৈ আহিবলৈ পাওঁনে বোলো কি লাগে হয়নে পায়স খোৱালো নহয় পাইখানাহে কৰিব নেকি নহয় ই পাভ মাছ নেকি পাৰ হ'ব পাৰে এনেকুৱা সময়ত মানুহৰ হেঁপাবিলাক হয়েই পাৰ নহয় বুজিছে পাঞ্জাৱীহে নেকি ডাঙৰ ভাগিন
তো এটা কাম করিবি ভিন্দক পাঞ্জাবি এটা পিনহাই বাহালকে লৈ আহিবি একি দিন হে এলাই শব্দ এই ব্ল্যাক সব পায়াচিত্র এই হরাই গামোসা ব্ল্যাক সব ঠিক কই থোয়া আছে নহয় পাঠকৰ বস্তু কিটা জোগাৰ কৰিবি আৰু তাত চাই কাপোৰ এখন আনিবি ম বাহাটা তুমি অহা বাবেহে ৰক্ষা পৰিলো পিছে আৰু কোনোবা অহা বুলি যে কৈছিলা ক'ত অ জ্যোতি বৰমাই কিবা কামত লগাই থৈছে নেকি ঘৰখনত জাকে তাকে কামত লগাব নালাগে নহয় হয়নে নহয় পিছে ক'ত আছে জানানে দেখা নাই নহয় পাকঘৰত চাহ কৰি আছে নেকি বিছনা চাদৰ এখন লাগে বুলি কিয় ক'লে বা এই খৰাহীকেইটা লোৱাচোন এই ছোৱালীজনী ক'লৈ গ'ল এই পাখণ্ডটো তাত সোমাই আছে নেকি বাৰু এইখন কেতিয়াবা ধুইছ নাই দিনতে সূৰ্য থাকে দিনতে মই শুয়ে থাকো ৰাতি ধুলে শুকাব জানো ৰাতি ৰাতিটো তই দেউতাক চাই থাক সেইটো কথা ঘৰখনত ক'বলৈ বেয়া কিয় পাওঁ দেউতাৰে তোক মাটি বাৰী নিদিয়ে যদি দিব নালাগে কিন্তু মিছতে বদনামতা লৈ আছ কিয় মই জানো মই যাক ভাল পাওঁ সি ভাল ল'ৰা মানুহে তাক মদাহি বুলি ক'ব পাৰে পিছে ৰাতি ৰাতিটো যে তই বেমাৰী দেউতাৰ লগত টোপনি খতি কৰি বহি থাক সেয়াটো কোনেও নাজানে জানিবও নালাগে এতিয়া ইয়াত বেছি সময় থাকিলে মানুহে বেয়া বুলি ক'ব দেউতাৰ ওচৰলৈ যাওঁ বোলা এইটো লোৱাচোন দিয়ক বা পায়স নহয় নহ'ব তুমি আচলতে ভাতেই খুৱাব লাগিছিল কি ঠিক নিৰামিষ খাবলগীয়া হয় বা অ' মা সেইটো কথা মই ভবাই নাই জানা মুন্মি মই কিন্তু নিৰামিষ খাই থাকিবলৈ বৰ বেয়া পাওঁ দেই ডাইটিং কৰিলে বেলেগ কথা এনেই নিমখ ভাত ইম্পচিবল ৰ'বা এওঁ ক'ত লাগি আছে বা মই চাই আহিছো দেই পুষ্প মোৰ কেমেৰাটোৱে ফটো উঠোৱাৰ পাছত মানুহ বোলে সিপুৰিলে যায় এ বদনামে ওলাই গৈছে বুজিছ তেনেহলে নালাগে পাই মই মোবাইলতে উঠিম গাঁৱত তোৰ দেউতাৰ আৰু মোক জমদূত বুলিহে মাতিবলৈ লৈছে মই কথা এটা সোধো কেনেবাকৈ যদি ফটো উঠি থাকোঁতে মানুহজন হঠাৎ মৰি থাকে আত্মাটো ফটোত উঠিবনে বাৰু অ' সেইটো প্ৰশ্নৰ উত্তৰ মইহে দিম পুষ্প মৰিলো দেখিব এতিয়া অ' কিহব আহিলা মই জানো তুমি আহিবা বুলি আমাৰ জানিও আছে মোৰ সেইকাৰণে দেৰি হ'ল তোমাৰ মাকক চিঞৰি চিঞৰি চুৰিয়াক আমি জুৰিয়াব নোৱাৰিলোঁ যোগাৰ হৈয়ে আছে তোমাৰ মোৰ যোৰাটোহে আজি কেইদিনমান হ'ল নভগাই হ'লে মই আকৌ মাজে মাজে ককাইদেউ খাব কৰি আছো দেই আজিকালি তোমাৰ সেই জন্মদিন অন্নপ্ৰসন্নলৈ মানুহে মাতিবলৈ পাহৰিলেই নহয় এতিয়া তুমি ময়ে মিলি মানুহ মৰিবলৈহে আশীৰ্বাদ দি থকা হৈছে আৰু মোৰ ফটো আৰু তোমাৰ গা গাজন্ত পিছে বেমাৰী কেনেকুৱা এই ভাল এই বেয়া ঐ এতিয়া ৰৈ থাকিব নালাগে চাকিয়ে গৈছে আৰু এটকা চাই নালাগিব মোৰ পিছে পিছে ৰাইজ আহিয়ে আছে অহ ভালে কৃষ্ণ কচ পাৰি থৈ আছে ঐ আগতীয়াকৈ আহি কাম কাজ কৰি আছো মানে বহি থাক নাংকা অ ভিতৰত কেনেকুৱা কি পাৰুপা এইবিলাক কি জানা কেশৱ এইবিলাক চব লীলা মানুহে তোমাৰ জীৱনৰ অন্তিম সময়ত কিবা নহয় কিবা এটা স্বীকাৰ কৰি যায় এই পা মানে তোমাৰ পাপিও হ'ব পাৰে দিয়াচোন তোমাৰ ল'ৰালৰি কৰ সেৱা কৰিব লাগে নহয় মানুহ মা বিদায় এজনী জ্যোতি পিতাই ঘৰৰ মানুহ বিচাৰিছে এতিয়া মই কেনেকৈ কওঁ ঘৰৰ মানুহ সকামকৈ পাতিছে আছে বাহিৰত আছে আপোনাৰ অসুখ ভাল হওক বুলি সকাম পাতিছে ঐ সঁচা কথাটো কৈ নিদিয় কিয় তই মনে মানে থাক নাথাকো কাজে কৰিম তই হুলস্থুল কৰি খেলি মেলিখন নকৰিবি সকাম পাতিলে মানুহ নমৰে নহয়
আপুনি শুই থাকক, সময়ত আমি লৈ যাম, নহলে তই যা, মই ইয়াতে আছো। যাওঁ দুইটাই, আজি ইয়াতে থাকিম, সকাম আৰম্ভ হলি। হৰি চুটি কৰিবা মেম্বৰ, টেকনিকেল কথা আছে, আৰম্ভ কৰা। হ'ব হ'ব, তোমাৰ সেই গজেন্দ্ৰই কেনেকৈ জলত নামি ক্ৰিয়া কৰিলে, তাৰপিছত তোমাৰ সেই গাহে আহি কেনেকৈ কামো মাৰি ধৰিলে, তাৰপিছত তোমাৰ সেই বিষ্ণুৱে কেনেকৈ সুদৰ্শন চক্ৰৰে উদ্ধাৰ কৰিলা, আৰু সেইখিনি কথা হৈ যাব। তেতিয়াহ'লে মই আৰু পাথলৈ যাওঁ ন। শুনা পৰীক্ষিত পাণ্ডু কুলৰ নন্দনা, হে ৰাম পৰম মধুৰ মাধ বৰ গুণ স্ৰয়, শুনা সাৱধানে হক পাপ কৃষ্ণ। হৰিৰ মহিমা কথা বুজি পালা বোৱাৰী, শুনিবা মই কি কৈছো, বনৰসিতু বিতু পন নাম কহিলে যাৰ নাহি কেউ পাম, সিটো বনৰ মাজে গজেন্দ্ৰ আছে, অনেক হস্তি ফুৰে আগে পাছে, ৰাম পৰ্বত কম্পে গজেন্দ্ৰ ভৰে, পদ্মগন্ধ পাইল জলৰ তীৰে, হে নামিল গয়া সৰুবৰ জলে, হে সৌভেতি হস্তি সমে গজ ৰাজে। শুনিলা কেশৱ? অঁ শুনিছো, বনৰ মাজত সুন্দৰ সৰ্ব দেখি গজেন্দ্ৰ নামি গ'ল, হস্তিনীহঁতে কিয় ব্যস্ত হৈ পৰিল, আমাৰ পৃথিৱীখনো সুন্দৰ সৰ্বৰ দৰে হৈছেনে? অঁ তোমাৰ মায়াত পৰি আমিও সেই নিজকে বিলীন কৰি দিওঁ, তেতিয়া তোমাক সেই গণ্ডগোলখন লাগে আৰু, শুনিবা। হে জলত গজেন্দ্ৰে ক্ৰিয়ে লাখে, হে দেখিলন ততাক পাছে মহাগ্ৰহে, কধে ধায়া আহি দিলে কাহে, শিবেলা দুয়োৰে হল যুদ্ধ গুৰ, যেতিয়া গজেন্দ্ৰৰ ভৰিত গাহে থাপ মাৰি ধৰে দুয়োটাৰ মাজত ভীষণ যুদ্ধ লাগিল, এটা এজনে বামলে এটা এজনে পানীলে, মুঠতে যুদ্ধ এতিয়া শেষ জপোৱা। অঁ মিলিল, অদ্ভুত যুদ্ধ মিলিল গা গজেন্দ্ৰৰ, শুকনি গদতি ৰাজা। দেখিছো ইমান দিনে পিতাই ভৰিত কোনে ধৰি আছে গম পালি? তই কলৈ যাওঁ, তই ইয়াতে ৰ। নহয় ইমান দিনে ধৈৰ্য ধৰি থাকিলো, আজি আৰু নোৱাৰি, ৰ বেছি হৈছে ইহঁতো। গাহ গজেন ও মেম্বৰ চুটি কৰিব, ভিতৰত হুলস্থুল শুনিছো, ইজনে হাঁহাইছে যেন পাইছো, চমু কৰিব লাগে ন, চমু কৰিব লাগেতো, হৈ যাব, সংকটৰ বেলাত আৰু সদবুদি ভৈল, কি ভৈল কি ভৈল বুলি শুনিবা কলৈ ল, হেৰা এই সংকটৰ বেলাত তোমাৰ সদবুদি ল'ব লাগে, শুনে মেৰাই পদ্ম গোট ওপৰ কতুলি, গজেন্দ্ৰে শৰণ লৈলা তাহি হৰি বুলি, হেৰা এইবোৰ সৎ বুদ্ধি, এতিয়া মানুহটো সোনকালে মৰিব লাগে, তদুৰ আপদা দৰে। এই বন্ধ কৰক, ফেঁচাই বেলেগে মাতিব নালাগে, আপোনালোক একো একোটা প্ৰকাণ্ড ডাঙৰ ফেঁচা, আজিলৈকে মানুহটো হাতেৰে চুই নাপালে, চামুচেৰে পায়স খুৱাই বিছবাৰ হাত ধুৱে, এ ভাল পোৱা মানুহটো মই ৰাতি ৰাতি ঘৰ নাথাকো, মই তোৰ কথা অথনিৰ পৰা সুধি আছো নহয়, ব ব ব
মাজনি তৰিব নালাগে নালাগে ধুতি নহলে হব না কি কয় রাইট এতিয়া উপেক্ষা কি হল গজেন্দ্র ভৈ গাহে কামু মাই ধরলে এটা শৈশৱ কৰি নকৰিলে কেনেকৈ হব তই দেখা নাই মানুহজনে কিমান কষ্ট পাইছে তই ইমান উৎপাত কৰিছ কিয় ও এতিয়া অনুভৱ হৈছে এতিয়া মুক্তি লাগে কোনে কাক ধৰি ৰাখিছে কোনেও ধৰি থকা নাই এতিয়া পিতাইৰ মুক্তি কিয় লাগে সেই কথা মই ভালকৈ জানো হেৰি আপোনাৰ পুথিৰ দায়িত্ব আছে কোনে জানেনে মই পিতাইৰ ভৰি ধৰি আছো ৰাতি ৰাতি উজাগৰ থাকি কোনে অকলকৈ জানেনে মই অইলৰ টকাৰে দৰবৰ ধাৰ মাৰিব নোৱাৰে তামোল বেচা পইচাৰে ধাৰ মাৰিব লাগে কোনে জানো মই কেমেৰা দেখোন তাৰ মানে চিনেমাৰ সম্পূৰ্ণ আয়োজন চলিছে চিনেমাত অকল হিৰো হিৰোইনৰ ফটো থাকিলে নহ'ব নহয় ভিলেইনৰতো ফটো থাকিব লাগিব আৰু কি আছে আৰু কিবা আছে জানো মেম্বৰ এতিয়া পিতাই সোনকালে মৰিব লাগে ঠিক আছে কোনো কথা মোৰহে কষ্ট কমে পঢ়ক কিন্তু এটা কথা মনত ৰাখিব এই সূৰ্যহে আচল গ্ৰাহ যদি ইয়াৰ পৰা পৰিত্ৰাণ পোৱা কিবা আখ্যান আছে পঢ়ক সূৰ্যাখ্যান তেনেকুৱা আখ্যানটো মই কেতিয়াও শুনা নাই বৰতাই ধোঁৱা কোৱা দেখি থকা মানুহটো ই গম পালে ৰাইজ তই আমাক বেয়া নাপাবি বুইছ কেতিয়াবা নিজৰ ফুল ভাঙিবলৈ হলে নিজৰ কথা অকণমান বেছিকৈ কোৱা যায় ন মদন হয় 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 এতিয়া ভিতৰলৈ যা গাত চুৰিয়া এখন মেৰাই ইয়ালৈ আগে যা তই নিজকে ভিলেইন বুলি ভাবি থাকিব নালাগে তইতো আমাৰ হিৰোই হয় একেবাৰে ঠিক তইতো আমাৰ হিৰো মোৰ উপাখ্যান শেষ হ'ল গজেন্দ্ৰ মুক্তি পালে তহঁতে এটা সেৱা কৰ মুক্তি আচলতে পিতাক নালাগে ইহঁতক পিতাই কষ্ট পোৱা নাই ইহঁতে পাইছে শাস্ত্ৰত ঠিক কথা লিখা আছে এইবোৰ মায়া চব মায়া মাটি বালি টকা পইচা চব মায়া কেতিয়াবা মায়াই কৈ আমাৰ 20 বিঘা মাটি আছে কেতিয়াবা কৈ 10 বিঘা মাটি আছে কেতিয়াবা কৈ নাই বেংকতো বোলে টকা নাই কিন্তু বয়ো সূৰ্য এই মায়া আপুনি গ্ৰাহ গজেন্দ্ৰ পৰি শেষ কৰিব পাৰিব নোৱাৰে মই কিন্তু পাৰিম ৰাইজ এইবিলাক কি ঘটনা ঘটিছে দেখিছে নহয় ইয়াতকৈ আৰু ডাঙৰ ঘটনা হোৱাৰ আগতে আমি ভগৱন্ত পুৰুষৰ সেৱাটো জনাই মানে ৰাইজো খাই থব লাগে আৰু ঠিক কথা কৈছে মানুহ কৈছে মানুহ মাত তই কি চাই আছ ভিন্দক বাহিৰলৈকে লৈ আনগে যা এইটো মই এনেই আনিলো হে প্ৰভু ভালে ৰাখক আৰু ভালকে ধৰ ভালকে দাঙি ধৰ হৰি হৰি কল্যাণ হওক কুশলক ৰ দৈ থাক দৈ থাক পুষ্প মানুহ মাত্ৰ সেৱা কৰিবলে দেখিলা জীৱৰ বিলাই কি ফটো উঠাম ঘৰৰ মানুহ ওলাই নাহিব নেকি মই পাঠেক পাঠেক এতিয়া সেৱা এটা কৰিব লাগিছিল নহয় আশীৰ্বাদ দিওঁ আশীৰ্বাদ নালাগে ৰাজ মোৰ বৰ ভুল হৈ গ'ল ডাঙৰটো চাকৰি আছে কাৰণে সৰুটোক মই নেচালো মোক ক্ষমা কৰি দে অ সৰু বাপু মোক ক্ষমা কৰি দে তহঁত চুচুক চামাককে কিয় আছ ৰাইজৰ আগত আঁঠু নলওঁ কিয় প্ৰভুৱে যাতে সকলোকে মংগল কৰে আশীৰ্বাদ দিয়ক আশীৰ্বাদ হ'ব বাৰু মইও ভিন্দক ফটো একপি উঠাব পাৰো বাইদেউ এই ভিন্দৰ মূৰটো হালাই দিয়ক হালাই দিয়ক হ'ব মই আশীৰ্বাদ দিছো জৰ নাম কৃষ্ণ ধৰ্ম নালাগে দিয়ক আজিলৈকে ইয়াতে থাকক ইয়াতে হয় তেখেতসকলে ভকত বৈষ্ণৱ একত্ৰিত কৰি
এগছি বন্তি এটি গুয়াপান আর নৈবেদ্য আগবহাই প্রভু ভগবন্ত পুরুষত জি বৈকুণ্ঠর অগাধ শাস্ত্র পাঠ করাইছে তাতে অনেককিনি দুষ্কৃতি হব পারে সেই সমস্ত দুষ্কৃতি মার্জনা করে তেখেতসকলের প্রতি সুপ্রসন্ন হয়ে প্রভু ভগবন্ত পুরুষে আগলৈ তেখেতসকলে এইদরে ভকতের সেবা ধরবলে আয়ুষত বিঘিন শূন্য কটায় শক্তি দি ভক্তি পাত্র হব লাগে এইখিনি প্রার্থনা আর ও হরি ইমান দিনে পিতাই বিচনাতে আছিলে পাই গেল কি খবৰ আহে ঠিক নাই বুঝছ এতিয়া খাপ পুতি ৰখি থাকা আৰু ঐ ভিতৰত কন্দা কথা আৰম্ভ হলেই ৰচোন চাই আহোঁ ঐ ৰচোন ৰ তই ভিতৰলৈ যাওঁ যদি আমাৰ বোৱাৰীকো লৈ যা বৰ ভয় খাইছে বোৱাৰীয়ে চোৱা এই পাছবুকখনে খাই দিলে বুজিলি হেৰা ভিতৰত কি হৈছে নোকোৱা কিয় হে ভিতৰত কি হবলৈ আছে এইখন চোৱা এই পাছবুকত 164,540 টকা আছেই নহয় কি এই জীৱনটো দেখিলো বুইছা বহুত দেখিলো জীৱনত এই সকামটো পাতি পাতি বহুত দেখিলো মোৰ মতে জীৱনটো আচলতে একো নহয় বুইছ কেৱল লালসা অন্ত নোহোৱা লোভৰ সমষ্টি ঠিক কলা ফনি মোৰ মতে জীৱনটো এখন পাছবুক জন্মৰ লগে লগে ভগৱানে সেই পাছবুকৰ দিন কিছুমান সোঁৱাই দিয়ে তারপর লাহে লাহে কমি গই থাকে পাসবুক শূন্য ইফালে জীবন শূন্য পাসবুক রসুন পুষ্প ভিতর কি হয়েছে নক কি আমি জানি না থাকো ক আকো হ্যাঁ যা গো যা পাসবুকত এতিয়া 164,540 টাকা জমা আছে নহয় কি কয় কে খুড়া রাইজ পিতাই ভালেই মই ভালে বেয়া বহুত কথাই ক'লো নিজৰ ঘৰৰ ল'ৰা বুলি মোক ক্ষমা কৰি দিয়েছে নেপায় নহয় ৰাইজে তোৰ মনৰ বতৰা পায় ভালহে পাইছে তই ভাওনাৰ সঁচা ভীষ্ম যি ত্যাগ কৰিব পাৰে তোৰ আগতে বিয়াখন পাতচোন তাতে জলপান খাই তোক ক্ষমা কৰি দিম নহয় পিছে এই কথাটো তোহৰ ডাঙৰ এটা গম পালা নে নাই তাক মা ডাক বাবু দেউতাৰৰ কিবা এটা হলে দৌৰ মাৰি অহাটোকে দায়িত্ব বুলি নকয় আমিনো কোন ইহে তোৰ তেজ মহ ইয়াক সদায় কাষত ৰাখিবি মোৰ ভুল হৈ গৈছিল সৰু মোক ক্ষমা কৰি দে হেৰা ওলাই নহয় কিয় এতিয়াহে গ্ৰুপ ফটো এখন তুলিব পৰা হৈছে হয় নে নহয় অঁ কিয় নহয় আমিও পৰিয়ালৰ নহয় নে কিয় কেশৱ ঐ আমি চবা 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 রেডি স্মাইল প্লিজ